কবিতা চহৰত আকৌ পৰখোঁ কবি হৰেকৃষ্ণ ডেকা ধাৰাষাৰ বৰষুণ উটুৱাই নিব নেকি চহৰীয়া ভুলবোৰ পানীত কপকাই থকা খংবোৰ কিন্তু যিসকলে পানী পৰোৱাৰ দৰে কপকাই আছে উটি যাবনে তেওঁলোকৰ দুখবোৰো নে পানীয়ে বামে উভচৰ হৈ থাকিব তেওঁলোক দুখ কাৰ নাগৰিকৰ নে নগৰ পৰিকল্পনাৰ নে সকলোৰে উদাসীনতাৰ যিসকলে পানী টোপঙিছে তেওঁলোক এতিয়া মাত মাতি মাতি বোবা বৈদ্যুতিন পৰ্দাত চঞ্চল ছবিৰ কথকতা তেওঁলোকৰ ভগা আহাৰত সাময়িক ভেঙুচালি বৰষুণে ৰিমজিম গান ইয়াত নাগায় কেৱল মানুহৰ সমূহীয়া ভুলত বিদ্ৰূপৰ তবলা বজায়।